মৰাণৰ খোৱাং আৰক্ষী থানা অন্তৰ্গত খোৱাং পেট্ৰল পাম্পৰ সন্মুখত ট্ৰাকত অগ্নিকাণ্ড। বুধবাৰে নিশা প্ৰায় 11 মান বজাত ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ খোৱাং আৰক্ষী থানা অন্তৰ্গত খোৱাং মাধকলি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত প্লাষ্টিকৰ সামগ্ৰী কঢ়িয়াই অনা এখন ট্ৰাকত হঠাৎ জুই লাগে। ঘটনাস্থলীত উপস্থিত হয় মৰাণ অগ্নি নিৰ্বাপক বাহিনী, জুই নুমুৱাবলৈ চেষ্টা কৰে। তাৰ পাছতে ঘটনাস্থলীত উপস্থিত হয় খোৱাং আৰক্ষীৰ দল। জানিব পৰা মতে বৰ্তমানলৈকে জুই নুমুৱাবলৈ সক্ষম হোৱা নাই মৰাণ অগ্নি নিৰ্বাপক বাহিনী। এই অগ্নিকাণ্ডত ট্ৰাকত থকা কেইবালাখ টকাৰ সামগ্ৰী অগ্নিকাণ্ডত যাহ যায় বুলি জানিব পৰা গৈছে।